সকলকে অনলাইন টিচ সাহা ব্লগ চ্যানেললৈ স্বাগতম। আজি মই কেইটামান জি কে কুৱেশ্যন আলোচনা কৰিম। বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় আৰু কুৱেশ্যনকেইটা সহজে হয়, গতিকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, কিয়নো একোটা ভিডিঅ' বনাওঁতে বহুত কষ্ট কৰিবলগা হয়, বহুত কিতাপৰ পৰা সংগ্ৰহ কৰিবলগা হয়। গতিকে আজি ফাৰ্ষ্ট কুৱেশ্যনটো আছে, অসমৰ ৰাষ্ট্ৰীয় গছ কি? গতিকে অপশ্যন চাৰিটা আছে, আম গছ, শাল গছ, বটগছ আৰু হলং গছ। গতিকে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব হলং গছ, নাম্বাৰ ডি। ছেকেণ্ড নম্বৰ কুৱেশ্যনটো আছে যে কৰোণা ভাইৰাছৰ মুঠ প্ৰকাৰ কেইটা? ইয়াৰ অপশ্যন চাৰিটা আছে, চাৰিটা, পাঁচটা, ছয়টা আৰু সাতটা। শুদ্ধ এনচাৰটো হ'ব কুৱেশ্যন নম্বৰ অপশ্যন নম্বৰ এ। থাৰ্ড নম্বৰ কুৱেশ্যনটো আছে যে কৰোণা ভাইৰাছৰ আকাৰ কিহৰ দৰে? অপশ্যন চাৰিটা আছে, মুকুটৰ দৰে, হীৰাৰ দৰে, মাছৰ দৰে, কণীৰ দৰে। গতিকে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, মুকুটৰ দৰে। ফ'ৰ নম্বৰ কুৱেশ্যনটো হৈছে অসমৰ মুঠ জিলা। অপশ্যন চাৰিটা আছে, 29, 30, 33 আৰু 35। গতিকে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন নম্বৰ চি। কুৱেশ্যন নম্বৰ ফাইভটো আছে যে মহৰ দাঁত কেইটা থাকে? মহ মানে কামোৰা মহ যিটো, ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন কেইটা আছে, 47, 45, 40 আৰু 30। গতিকে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন নম্বৰ এ। তাৰপিছত ছিক্স নম্বৰ কুৱেশ্যনটো হৈছে বলৰ এছাই একক কি? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব ডাইন। বলৰ এছাই একক হৈছে ডাইন। তাৰপিছত কুৱেশ্যন নম্বৰ ছেভেন, কুৱেশ্যন নম্বৰ ছেভেনত আছে, চৰি ভুল কৈছোঁ মই, বলৰ এছাই একক হ'ব নিউটন। অপশ্যন চাৰিটা আছে, নিউটন, ডাইন, মিটাৰ পাৰ ছেকেণ্ড, চেণ্টিমিটাৰ পাৰ ছেকেণ্ড। গতিকে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব নিউটন। ছেভেন নম্বৰ কুৱেশ্যনটো হৈছে এক মিটাৰত কিমান মিলিমিটাৰ? ইয়াৰ অপশ্যন চাৰিটা আছে, 1000 মিলিমিটাৰ, 10000 মিলিমিটাৰ, 100 মিলিমিটাৰ, 10 মিলিমিটাৰ। গতিকে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব 1000 মিলিমিটাৰ, অপশ্যন নম্বৰ এ, অপশ্যন নম্বৰ এ। তাৰপিছত কুৱেশ্যন নম্বৰ এইট, ৰোধৰ একক কি? ইয়াৰ অপশ্যন চাৰিটা হৈছে ওম, ওম পাৰ চেণ্টিমিটাৰ, মিটাৰ পাৰ ছেকেণ্ড আৰু মিটাৰ পাৰ চেণ্টিমিটাৰ। গতিকে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, ৰোধৰ একক হৈছে ওম। তাৰপিছত নাইন নম্বৰ কুৱেশ্যনটো হৈছে কৰোণাক মহামাৰী বুলি কোনখন দেশে চিনাক্ত কৰিছিল? ইয়াৰ অপশ্যন চাৰিটা আছে, হাৰিয়ানা, পাঞ্জাব, গোৱা আৰু ভাৰত। গতিকে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, হাৰিয়ানা। প্ৰধানমন্ত্ৰীৰ কাৰ্যকাল কিমান বছৰ? অপশ্যন চাৰিটা আছে, 5 বছৰ, 10 বছৰ, 3 বছৰ, কোনোটোৱে নহয়। গতিকে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন নম্বৰ ডি, কাৰণ প্ৰধানমন্ত্ৰীৰ কোনো কাৰ্যকাল নাথাকে। অপশ্যন নম্বৰ ইলেভেন, প্ৰধানমন্ত্ৰী হ'বলৈ হ'লে নিম্নোক্ত কিমান বছৰ বয়সৰ প্ৰয়োজন? গতিকে ইয়াৰ অপশ্যন চাৰিটা আছে, 25 বছৰ, 35 বছৰ, 18 বছৰ, 30 বছৰ। গতিকে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন নম্বৰ বি, 35 বছৰ। তাৰপিছত ওমৰ একক কি? ওমৰ একক অপশ্যন চাৰিটা আছে যে ৰোধ, এম্পিয়াৰ, জুল আৰু ডাইন। গতিকে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব ওমৰ একক ৰোধ। প্ৰধান 13 নম্বৰ কুৱেশ্যন, প্ৰধানমন্ত্ৰীয়ে কোনে শপত গ্ৰহণ কৰায়? অপশ্যন চাৰিটা আছে, ৰাষ্ট্ৰপতিয়ে, উপৰাষ্ট্ৰপতিয়ে, উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশে, ৰাজ্যপালে। গতিকে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব প্ৰধানমন্ত্ৰীক ৰাষ্ট্ৰপতিয়ে শপত গ্ৰহণ কৰায়, অপশ্যন নম্বৰ এ। তাৰপিছত এক লিটাৰত কিমান ঘন চেণ্টিমিটাৰ? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব 1000 ঘন চেণ্টিমিটাৰ, অপশ্যন চাৰিটা আছে, 1000, 100, 2010। গতিকে শুদ্ধ এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, 1000 ঘন চেণ্টিমিটাৰ। তাৰপিছত কুৱেশ্যন নম্বৰ 15, কৰোণাই মানৱ দেহৰ কোনটো অংগৰ সৈতে জড়িত? হাওঁফাও, যকৃত, বৃক্ক আৰু নাক। ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, কাৰণ কৰোণাই মানৱ দেহৰ হাওঁফাওত প্ৰভাৱিত কৰে। গতিকে অপশ্যন নম্বৰ এ হৈছে ইয়াৰ শুদ্ধ এনচাৰ। তাৰপিছত কুৱেশ্যন নম্বৰ 16,
এজন প্রাপ্তবয়স্ক মানুহৰ দেহত কেইডাল হাড় থাকে? অপশ্যন চাৰিটা আছে, 106ডাল, 206ডাল, 306ডাল আৰু 300ডাল। গতিকে ইয়াৰ এনচাৰটো নিশ্চয় আপোনালোকে জানে। শুদ্ধ এনচাৰটো হ'ব অপশ্যন নম্বৰ বি, এজন প্ৰাপ্তবয়স্ক মানুহৰ দেহত 206ডাল হাড় থাকে। কুৱেশ্যন নম্বৰ 17, কৰোণাক প্ৰথমতে কোন দেশত ধৰা পৰিছিল? অপশ্যন চাৰিটা আছে, চীনৰ ওহান চহৰত, অষ্ট্ৰেলিয়াত, ইটালীত আৰু আমেৰিকাত। ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, চীনৰ ওহান চহৰত কৰোণাক প্ৰথমতে ধৰা পেলাইছিল। তাৰপিছত আছে কুৱেশ্যন নম্বৰ 18, কুৱেশ্যন নম্বৰ 18ত আছে যে জনসংখ্যাৰ ফালৰ পৰা শীৰ্ষস্থানত থকা দেশখনৰ নাম কি? গতিকে ইয়াৰ অপশ্যন চাৰিটা আছে যে চীন, ভাৰত, অষ্ট্ৰেলিয়া আৰু আমেৰিকা। গতিকে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব চীন। জনসংখ্যাৰ ফালৰ পৰা শীৰ্ষস্থানত থকা দেশখনৰ নাম হৈছে চীন। কক্ষপথৰ পৰা পৃথিৱীৰ দূৰত্ব কিমান? অপশ্যন চাৰিটো আছে, 40,000 কিলোমিটাৰ, 20,000 কিলোমিটাৰ, 60,000 কিলোমিটাৰ আৰু 50,000 কিলোমিটাৰ। ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, 40,000 কিলোমিটাৰ। তাৰপিছত 20নম্বৰ কুৱেশ্যন, পৃথিৱীৰ আটাইতকৈ ডাঙৰ গ্ৰহটোৰ নাম কি? বুধ, বৃহস্পতি, শুক্ৰ আৰু প্লুটো। গতিকে শুদ্ধ এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, বৃহস্পতি হৈছে পৃথিৱীৰ আটাইতকৈ ডাঙৰ গ্ৰহ। থেংক ইউ ফৰ ৱাচিং অল। মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব এণ্ড শ্বেয়াৰ কৰিব। থেংকছ ফৰ অল।